নমস্কার আপোনালকে সামনে আৰম্ভ কৰিছে পাপক প্ৰেছৰ মই আপোনালোকৰ হৈতে ষ্টুডিঅত উপাস শর্মা ক্ষুদ্ৰ ব্যৱসায় মধ্যবিত্তৰ বাবে বন্ধন বেংক হল কৰিছে আখি পাৰ্চৰ গোলাঘাটত আত্মনিৰ্ভৰশীল আৰু স্বাৱলম্বী হোৱাত অৰিহণা যোগাইছে বন্ধন বেংকে আৰ্থিক সংকটত ভোগা গোলাঘাট জিলাৰ ফৰকাটিঙৰ বহু লোকে বন্ধন বেংকৰ পৰা লোন লৈ এতিয়া সংস্থাপিত ফৰকাটি শাখাৰ অধীনত একাংশ ক্ষুদ্ৰ ব্যৱসায়ীয়ে ঋণ লৈ আৰম্ভ দেখিবলৈ পোৱা হিতাধিকাৰীয়ে পাব্লিক প্ৰেছৰ সাংবাদিকৰ আগত কি মন্তব্য আগবঢ়াইছে শুনক তেওঁলোকৰ নিজ মুখেৰে গোলাঘাটত আত্মনিৰ্ভৰশীল আৰু স্বাৱলম্বী হোৱাত অৰিহণা যোগাইছে বন্ধন বেংকে বন্ধন বেংকৰ পৰা ঋণ লৈ উপকৃত হৈছে বহুকেইগৰাকী ব্যক্তি গোলাঘাট জিলাত বহু লোকৰ মুখত হাঁহি বিৰিঙাইছে বন্ধন বেংকে আৰ্থিক সংকটত ভোগা গোলাঘাট জিলাৰ ফৰকাটিঙৰ বহু লোকে বন্ধন বেংকৰ পৰাই ঋণ লৈ এতিয়া সংস্থাপিত লগতে গোলাঘাটৰ বিভিন্ন লোকৰ সংস্থাপনৰ বাট দেখুৱাইছে বন্ধন বেংকে গোলাঘাট জিলাৰ ফৰকাটিঙৰ এই দুইগৰাকী মহিলাই বন্ধনৰ ঋণ লৈ গো পালনেৰে দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন আনহাতে একেটা অঞ্চলৰ এই দুইগৰাকী পুৰুষেই বন্ধনৰ ঋণ লৈ আৰম্ভ কৰিছে ব্যৱসায় আৰু এই ব্যৱসায়ৰ জৰিয়তে স্বাৱলম্বী হৈছে এই দুই পুৰুষেও কৰোণা কালত বন্ধন বেংকে যিধৰণে সহায়ৰ হাত আগবঢ়াইছে যাৰ বাবে ক্ষুদ্ৰ ব্যৱসায়ী তথা নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোকসকলে সকাহ পাইছে অকল ঋণ দিয়াই নহয় বন্ধন বেংকে অভিভাৱকৰ দৰে গ্ৰাহকসকলৰ খা খবৰ ল'বলৈ বিভিন্ন সময়ত সুপৰামৰ্শ প্ৰদান কৰাৰ বাবেও লোকসকল উপকৃত হৈছে বন্ধন বেংকৰ এই শ্ৰেণীৰ লোকৰ জীৱন যাত্ৰাৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন হৈছে জীয়াই থকাৰ পথ বিচাৰি পাইছে বন্ধন বেংকৰ জৰিয়তে বন্ধন বেংক যেন সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে হৈ পৰিছে ঈশ্বৰৰ বৰদানস্বৰূপ কেনেকুৱা লাভান্বিত হৈছে মাহে কিমানকে দিয়ে কোন জেগা এইটো ঘৰ প্ৰথম 10,000 পৰা লৈছোঁ 10,000 পৰা এতিয়া 1.5 লাখ হ'লে 1.5 লাখ বন্ধনৰ পৰাই লৈ আছোঁ বেলেগ নাই আমাৰ বেংকৰ সহযোগ কৰিবলৈ দেখোন ঢেৰ বস্তু বিচাৰে মাটি পতাৰ পৰা ধৰি গোটেইখন বিচাৰে ইমানখিনি যোগাযোগ কৰিবও নোৱাৰোঁ আমিতো এতিয়া চলি আছোঁ ন বন্ধনৰ পৰা আমি বহুত লাভ হৈছোঁ ন প্ৰথম 10,000 পৰা আৰম্ভ হৈ এতিয়া 1.5 লাখ পাইছোঁগৈ সেইকাৰণে বন্ধনক বেয়া বুলি নকওঁ বন্ধনৰ পৰাই চলি আছোঁ যেতিয়া বন্ধনটো ভালেই পাওঁ এতিয়া নিদিয়াবিলাকে আৰু তেওঁলোকে ব্যৱহাৰ কৰিব নাজানে পইচাটো সেইকাৰণে বেলেগ হেৰি হয় বেলেগ কামত খটাই দিয়ে চাগে সেইকাৰণে নোৱাৰে আমি এতিয়া বন্ধনৰ পইচা লওঁ এটকা আমি বাহিৰা পইচা খৰচ নকৰোঁ ডাইৰেক্ট গৰু কিনো কি হ'ল সুতটোতো আমি নাই ঠিকেই পাইছোঁ দেখোন বন্ধনৰ লোৱাৰ পৰা ঠিকেই আছে এতিয়াতো বেংকৰ ঋণ লোৱা নাই গমো নাপাওঁ বেংকৰ ঋণৰ কথা ইমান বেংকৰ ঋণ এতিয়া যোগাযোগ কৰিছে বাৰু সেইদিনাখন বেংকৰ মেনেজাৰ এজন আহিছিলে ঋণ লওক বুলি কৈছে ঋণ বুলি কোৱাৰ লগে লগে মাটি পতা বিচাৰে যে আমাৰ মাটি পতা দিবৰ কাৰণে অকণমান অসুবিধা হয় বন্ধনৰ পৰাই চলি আছোঁ আমি আৰু এইটো ক'বই লাগিব লৈ আছোঁ যেতিয়া আমাৰ এতিয়া মোৰ 1,755 টকা ঘূৰাব লাগে দুবছৰীয়া সপ্তাহত লকডাউনকেইটাতো আৰু মাফ এইকেইটা নিদিলোঁ বাৰু নিবও নোৱাৰি চলিবও নোৱাৰিলোঁ একদম প্ৰথমৰ পৰাই বন্ধন আৰম্ভণি হোৱাৰ পৰাই লৈছোঁ 10,000 পৰা আৰম্ভণি কৰি 1,00,000 1.5 লাখৰ পৰা এতিয়া 2.5 লাখ লৈছোঁ বহুতখিনি সুবিধা পাইছোঁ আমি গৰু হেৰি কৰোঁ জাৰ্চি গৰু লৈছোঁ লৈ তাৰপৰাই আমি হেৰি হৈছোঁ উপকৃত হৈছোঁ ধৰক গাখীৰ বিক্ৰী কৰোঁ বা পনীৰ বনাওঁ
মিঠাইও বনায় দোকান আছে আমাৰ দৈ ভৰাই দৈ অৰ্ডাৰ দিয়ে এনেকৈ পনীৰো অৰ্ডাৰ দিয়ে বিয়াৰ এনেকৈ আমাৰ এক কুইণ্টেল আছে গাখীৰ তাৰপৰাই এনেকৈ হেৰি হয় বিক্ৰী কৰা হয় পনীৰ বনোৱা ডেইলি থাকেই আৰু পনীৰ বনোৱা গাখীৰ মিঠাই বনোৱা দৈ ভৰোৱা এনেকৈ লোন এতিয়া লৈছোঁ মই 4.5 মান হৈছে 2.5 লাখ লৈছোঁ 12,400 দিওঁ লোন লৈ পেলাই আমি যেনেকৈ সুবিধা পাইছোঁ পনীৰৰ পৰা তেনেকৈ আমি ঘূৰাই দিওঁ ঘূৰাই দিলে লোনটো আমি আকৌ পাওঁ তেওঁলোকে দিব আমাক বিশ্বাস কৰি নহয় জানো নিদিনাটো আমাক নিদিব ঘূৰাই আৰু আমি সুবিধাও নাপাওঁ তেনেকৈ হয় হয় ভাল কামত খটাব লাগে আমি এতিয়া ধৰক গৰু লৈছোঁ বা কিছুমানে ছাগলী লয় এই গাহৰিও কিছুমানে পালন কৰে হেৰি কৰি পেলাই বন্ধনৰ পইচা লৈ পেলাই আমাৰ মিঠাইও বনায় গাখীৰৰ পৰা মোৰ নাম নয়নমণি শইকীয়া বন্ধন বেংকৰ পৰা লোন লৈ মানে আমি যিমানখিনি স্বাৱলম্বী হ'ব লাগে হৈছোঁ বন্ধন বেংকৰ পৰা লোন লৈ আমি বহুতখিনি কাম কৰিব পাৰিছোঁ এতিয়া আমাৰ লৈ পেলাই ইয়াত 3 লাখ তুলি ল'লোঁ লৈ পেলাই আমি ইয়াত দোকানৰ কামতো হৈছে বাহিৰা আমাৰ বিজনেছৰ কামতো ৰানিং বিজনেছ চলি থাকে ৰানিং বিজনেছৰ কাৰণেও সুবিধা হৈছে তেনেকৈ আমি বন্ধন বেংক আজিলৈকে বেয়া বুলি ক'ব নোৱাৰোঁ আজি আমাৰ 10 বছৰ হ'ল 10-15 বছৰ হ'ল বন্ধন বেংক বেছি হৈ গ'ল কিন্তু আমি মানে আজিলৈকে একো প্ৰব্লেমে পোৱা নাই আৰু আমি আজিলৈকে মানে কিবা এটা যে কিস্তি দিয়াত দেৰি কৰিছোঁ বা হেৰি কৰিছোঁ সেইটো আমাক ছাৰে ক'ব নোৱাৰে আমি ক্লিয়াৰ হিচাপে দিয়া যেনেকৈ তাৰিখমতে তাৰিখ বাই গৈ আছোঁ দি আছোঁ আমি ভাল পাইছোঁ সেইটো মই নাজানো বাৰু বেলেগে ক'ব পাৰে কিন্তু আমাৰ ক্ষেত্ৰত সেইটো নহয় আমাৰ ক্ষেত্ৰত বন্ধন বেংক আজিলৈকে ভাল বুলি ভাবিছোঁ আৰু এতিয়া আমি যিমানলৈকে পাৰিম আমি আমাৰ চলাই থাকিম বেয়া অভিযোগ মই এতিয়া 3 লাখ চলাই আছোঁ মাহে আমি 14,990 টকা গোলাঘাটৰ পৰা বিশেষ প্ৰতিবেদন পাব্লিক প্ৰেছ।